Hello guys, welcome back to my channel. Police vlog le apanalok সকলোকে স্বাগতম জনাইছো আৰু আজি মই তেনেকুৱা একো vlog লৈ অহা নাই। আজি ভিডিওটো হৈছে মোৰ Flipkartৰ হলৰ ওপৰত। Flipkartৰ পৰা মই কিছুমান বস্তু অৰ্ডাৰ কৰিছিলো আৰু সেইখিনি আহি পাইছেহি আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিলো। সো আপোনালোকে চাই থাকক ভিডিওটো। So মই Flipkartৰ পৰা যিবিলাক বস্তু অৰ্ডাৰ কৰিছিলো সেইটা বস্তু প্ৰায় ডেকোৰেটিভ আইটেমৰ লগত ৰিলেটেড হয়, ঘৰৰ ডেকোৰেটিভ আইটেম আৰু দুটামান বস্তু মোৰ বহুত বেছি প্ৰয়োজন হৈ আছিল, মানে ইমানে প্ৰবলেম হৈছিল সেইটা বস্তু নথকাত আৰু ফাইনালি সেইটা বস্তু এটা আহি গ'ল। এটা মোৰ মনটো বহুত ভাল লাগি আছে আৰু এনেও মানে সেইটা বস্তু মানে মই ফাৰ্স্ট ভিডিও স্টাৰ্ট কৰিছো ন। সো কি বস্তু দৰকাৰ হয় বা কেনেকুৱা কি হয় মোৰ তেনেকুৱা কোনো একো আইডিয়া নাই। সো আপোনালোকে মাইণ্ড নকৰিব আৰু মানুহে এনেও বস্তু ষ্টেপ বাই ষ্টেপ শিকি গৈ থাকে ন। সো মই ষ্টেপ বাই ষ্টেপ লাহে লাহে শিকি গৈ থাকিম আৰু সেয়াই। আৰু বাকী ফ্লিপকাৰ্টৰ বহুত বিভিন্ন ধৰণৰ বস্তু ভাল বস্তু পাব, ঘৰৰ ডেকোৰেটিভ আইটেম, কিচেন ৱৰ্কআউট, ড্ৰেছ পাৰি কৰি চবেই ভাল পাব। আৰু মই আজিলৈকে যিমান অৰ্ডাৰ কৰিছোঁ তাৰ ভিতৰত ন মই একো বস্তুৱে মানে বেয়াকৈ অহা নাই, একো বস্তুৱে বেয়া অহা নাই, মানে বেয়াকৈ অহা নাই মানে এইটো বস্তু বেয়া আহিছে, এই মোক কিবা হেৰি এইটো যেনেকুৱা মানে কৰিছিলোঁ ভাবিছিলোঁ তেনেকুৱা নাহিলে, সেনেকুৱা একো হোৱা নাই। চবেই ভাল পাইছোঁ মই। আৰু ইয়াৰ যিবিলাক প্ৰাইচ হয় বহুত ভাল বস্তু, একদম এফৰ্ডেবল প্ৰাইচত পাই যাব। সেয়াই আৰু বাকী মোৰ যিকেইটা বস্তু আহিছে সেইকেইটা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। বাকী আৰু কেইটামান বস্তু আহিব আছে, যেতিয়া আহিব তেতিয়া আকৌ নেক্সট ভিডিঅ'ত সেইকেইটা বস্তু দেখাম। চ' এতিয়া আৰু কথা পাতি নাথাকক, বস্তুকেইটা দেখাই লওঁ, চাইকেই থাকক। মোৰ ফাৰ্ষ্ট প্ৰডাক্টটো হৈছে নম্বৰ 1 কেণ্ডেল টি লাইট হোল্ডাৰ ছেট, ক্ৰেফ্ট জাংচন হেণ্ডমেড মুচিক ছেট অফ 2। সো এইটো প্ৰডাক্ট মই এতিয়া খুলিম, পূৰা আপোনালোকে দিব পাৰে, পূৰা পেক হৈ আছে। মই খোলাই নাই, মই ভাবিছোঁ মানে যেতিয়া ভিডিঅ'টো কৰিম তেতিয়া একেবাৰে খুলি মেলি আপোনালোকক দেখাম। এয়া আপোনালোকে দেখিছে পূৰা চিজৰো লৈ মেলি লগত ৰেডি। সো মই এইটো কাটোঁ আৰু চাওঁ এটা কেনেকুৱা। বস্তু দুটা হৈছে এই দুটা, পেকআপটো দুটা আহিছে আৰু এইটো টিলিং হোল্ডাৰ ছেট হয়। ইয়াৰ মেটেৰিয়েলটো গ্লাছৰ হয় আৰু কালাৰটো প্ৰায় মাল্টি কালাৰ বুলি ক'ব পাৰি, মাল্টি কালাৰ এয়া। আৰু এইটো যিকোনো অকেজন হ'লে বা অকেজন নহ'লেও এনেও কেতিয়াবা ৰাখিব পাৰে আপোনালোকে লিভিং ৰুমত, চেণ্টাৰ টেবুলত ধুনীয়াকৈ ৰাখি পেলাই আৰু এই টি লাইট কেণ্ডেলটো ইয়াৰ ভিতৰত সোমাই পেলাই এনেকৈ ৰাখিব পাৰে। ইয়াৰ পৰা যিটো এটা ব্ৰাইটনেছ মানে একদম পূৰা পোহৰৰ পৰা আহি থাকিব ধুনীয়াকৈ, আৰু লাইট অফ থাকিলে বেছি ইয়াৰ মানে সেইটো বেছি ভাল হ'ব দেখিবলৈ বস্তুটো এয়া। আৰু আপোনালোকে ফ্লিপকাৰ্টৰ পৰা টি লাইট হোল্ডাৰ ছেট এই দুটা বুলি নহয়, বেলেগ ভেৰাইটি ছেট পাই যাব। মোৰ এই দুটা ভাল লাগিছিল, চ' মই এই দুটাও এটা অৰ্ডাৰ কৰিলোঁ। চ' মোৰ নেক্সট প্ৰডাক্টটো হৈছে আৰ্টিফিচিয়েল ফ্লাৱাৰ উইথ পট। চ' এইটো এতিয়া খোলোঁ পেকেটটো। আৰু ছেকেণ্ড বস্তুকেইটা হৈছে এইকেইটা আৰ্টিফিচিয়েল ফ্লাৱাৰ উইথ পট, আৰু দুটা আছে, এই দুটা ফাৰ্ষ্টে দেখাই লওঁ আপোনালোকক। এইটো হৈছে ছানফ্লাৱাৰ, আৰ্টিফিচিয়েল ছানফ্লাৱাৰ আৰু লগত পটটো দিছে, আৰু এইটো ৰ'জ ফ্লাৱাৰ লগত পটটো দিছে, আৰু বাকী দুটা দেখাই আছোঁ। এই দুটা হৈছে ৱাইল্ড ফ্লাৱাৰ উইথ পট, টোটেল 4টা আহিছে। আৰু এইবিলাক মানে সৰু সুৰা সজাই থোৱা বস্তু হয় আৰু আপোনালোকে বেডৰুমত, ড্ৰয়িং ৰুমত ধুনীয়াকৈ সজাই থ'ব পাৰিব, ডেকৰেটিভ কৰি পিনি ভালকৈ ভাল লাগে তেতিয়া ঘৰত দেখি পেলাই ৰুমবিলাক। চ' সেয়াই। আৰু বাকী 3 নম্বৰ প্ৰডাক্টটো দেখাম, আৰু বাকী 3 নম্বৰ প্ৰডাক্টটো এতিয়া দেখাম মই। এইটো খাব লাগিব, মোৰ 3 নম্বৰ প্ৰডাক্টটো হৈছে ৰিং লাইট। এটা ৰিং লাইট অৰ্ডাৰ কৰিছিলোঁ আৰু এইটো বহুত বেছি ইম্পৰ্টেণ্ট হৈ আছিল মোৰ কাৰণে, চ' অৰ্ডাৰ কৰিলোঁ। এইটো আৰু এইবিলাক হেভি আছে, ফিটিং কৰিব লাগিব বস্তুবোৰ। চ' মই এতিয়া 4 নম্বৰ প্ৰডাক্টটো দেখাম আপোনালোকক। এইটো আছে
টাইপতটো এইটো মোৰ বহুত বেছি ইম্পৰ্টেণ্ট হৈ আছিলে মই যে কৈছিলোঁ আপোনালোকক মই মানে বহুতকেইটা বস্তু ইম্পৰ্টেণ্ট হৈ আছিলে বুলি চ' বস্তুকেইটা আহি গ'ল আৰু খুলি চাওঁ হ'ব দেখাই আছোঁ আপোনালোকক চ' এইটো ফাইনেলি মোৰ টাইপতটো আহি গ'ল আৰু এইটো বহুত বেছি ইম্পৰ্টেণ্ট হৈ আছিলে কাৰণ মই যেতিয়া মানে ইউটিউব কৰোঁ ন মই পুৰা ফোনটো এনেকৈ হাতত লৈ মেলি এনেকৈ থাকিলে মানে অলপমান প্ৰব্লেম হয় অলপমান স্কিনখন হিলি থকা নিচিনা হয় আৰু মই কিটচেনৰ ৰেচিপি বনালেও গোটেই কেৰাহীখন সম্পূৰ্ণ নাহে সেইটো কাৰণে মোৰ বহুত প্ৰব্লেম হয় আৰু মই অৰ্ডাৰ দিম ভাবি আছিলোঁ চ' ফাইনেলি অৰ্ডাৰ দিলোঁ আৰু এতিয়া বস্তুটো আহি গ'ল ইয়াৰ মোৰ বহুত ভাল লাগিছে মনটো এয়া আৰু এইবিলাক কিছুমান ফিটিং কৰিব লগা আছে এইবিলাক ফিটিং কৰি মেলিলে হৈ যাব আৰু 5 নম্বৰ প্ৰডাক্টটো দেখাম এতিয়া 5 নম্বৰ প্ৰডাক্টটো এইটো আছে বেলুন পাম্প মানে একচুৱেলি এইবিলাক অৰ্ডাৰ কৰিছোঁ মানে সোনকালে এটা অকেজন এটা আহি আছে আৰু কি অকেজন হয় নকওঁ ভিডিঅ' বনাম তাৰ আপোনালোকে নিজেই দেখা পাব কিহৰ অকেজন হয় এইটো আৰু এইটো হয় পাম্প মানে মুখেৰে ফুলাই থাকিবলৈ কিমান আৰু ফুলাব ন ইমান প্ৰব্লেম হৈ থাকে আৰু এইটো পাম্প বেলুনেৰে পাম্পটো বেলুন দি পানি ফুলালে ইজি হৈ যায় আৰু বহুত একেবাৰতে বহুতকেইটা বেলুন ফুলাই ল'ব পাৰি চ' এইটো এটা অৰ্ডাৰ দিলোঁ এইটো হ'ল 6 নম্বৰ প্ৰডাক্ট আৰু এইটো আছে চাইনিং এঞ্জেল অক্সিডাইজ চিলভাৰ জুৱেল ছেট চকাৰ টাইপৰ হয় ডিঙিত পিন্ধা চ' এইটো খুলি লওঁ এইটো হৈছে এইটো বস্তুটো চকাৰ টাইপ হয় ডিঙিত পিন্ধা বহুত ধুনীয়া লাগে দেখিবলৈ আৰু এইটো শাড়ীৰ লগতো পিন্ধিব পাৰি কুৰ্তাৰ লগত এইখনটো আৰু ইয়েৰিংছ এটা নিপিন্ধি অকল এইটো পিন্ধিব পাৰে কুৰ্তাৰ লগত আৰু শাড়ীৰ লগত উইথ ইয়েৰিংছ পিন্ধিব পাৰি লং স্কাৰ্টৰ লগতো এইটো ভাল লাগিব পিন্ধিলে আপোনালোকক মই দেখাই আছোঁ ৰ'ব এইটো বস্তুটো চাওক বহুত ধুনীয়া লাগে পিন্ধিলে মানে আৰু ইয়াৰ লগত আছে ইয়েৰিংছ দুটা কেতিয়াবা পিন্ধিম দেখাম আপোনালোকক তেতিয়া ভিডিঅ'ত দেখা পাব আপোনালোকে এইটো তাৰপিছত 7 নম্বৰত আছে এটা লাইট ডেকৰেটিভ লাইট হয় খুলি চাব লাগিব ভালকৈ অলপমান আধা খুলিছোঁৱেই আৰু দিবলৈ আছে এইটো এইবিলাক চব অকেজনৰ কাৰণে লোৱা আছে 7 নম্বৰ প্ৰডাক্টটো হৈছে এইটো আছে টেবুল ৰানাৰ হয় এইখন চাওক ইমান ধুনীয়া আৰু ইয়াৰ এম্ব্ৰইডাৰীটো বহুত ধুনীয়াকৈ কৰা হৈছে দেখাটো ভাল লাগিছে
আৰু এখন প্ৰায় 183 সেন্টিমিটাৰ মান হয় আৰু এখন ডাইনিং টেবুলৰ মাজত টেবুল ৰানাৰ হিচাপে ইউজ কৰিব পাৰে মোৰ আছে বেলেগ কিন্তু মই সদায় মানে একেবিলাক বস্তুকে দেখি আৰু একেবোৰ বস্তু ইউজ কৰি মোৰ ভাল নালাগে সেইকাৰণে মই আকৌ বেলেগখনকে অৰ্ডাৰ দিছোঁ বস্তুবোৰ চেঞ্জ কৰি থাকিলে এনেও ভাল লাগে সো ইয়া আৰু এইটো কালাৰটো ব্লু কালাৰ হয় বহুত ধুনীয়া কালাৰ ডিজাইনটো বহুত ধুনীয়া হয় ইয়াৰ আৰু এইটো মই ডেকৰেশ্যনৰ কাৰণে হেৰি কৰিছোঁ অৰ্ডাৰ কৰিছোঁ মই যে কৈছোঁ এটা অকেজন আছে বুলি সেইটোৱে গম পাবই মই ভিডিঅ' দিমেই তাৰ এয়া ইয়াতে বেলুনছ আছে আৰু ব্লু আৰু চিলভাৰ কাৰ্টেন্স আছে বেনাৰ এখন আছে চ' এইটো এটা প্ৰডাক্টটো ছিংগল গুড ভাইবছ ৱাল ডেকৰ এণ্ড ডোৰ মই দেখাইছোঁ পাৰ্পল ৱাইল্ড ফ্লাৱাৰ আৰু আৰ্টিফিচিয়েল ফ্লাৱাৰ উইথ পট এইটো আৰ্টিফিচিয়েল ফ্লাৱাৰ উইথ পট এইটো এটা অৰ্ডাৰ কৰিছিলোঁ মই এইটো একচুৱেলি ফ্লাৱাৰটো মোৰ কালাৰটো ভাল লাগিলে সেইকাৰণে মই অৰ্ডাৰ কৰিলোঁ আপোনালোকে এইটো চব কালাৰটো কি ধুনীয়া হয় পুৰা পাৰ্পল কালাৰ কিউট হয় দেখিবলৈ বহুত মই অৰ্ডাৰ কৰিলোঁ মই ভাল লাগিছে দেখিবলৈ এইটো মাল্টি কালাৰ টি লাইট কেণ্ডেল এটা কেণ্ডেলছ আছে মাল্টি কালাৰ বহুত ভাল লাগে মোৰ এনেকুৱা কেণ্ডেলছবিলাক মাল্টি কালাৰ কেণ্ডেলছবোৰ ইয়াতে কেইবাটাও আছে 54টা মান হ'ব এইটো য়েল্লো আৰু ঠিক তেনেকৈ গ্ৰীণো আছে য়েল্লো গ্ৰীণ এইবিলাক চব আছে এনেকুৱা এইটো হ'ল ড্ৰিম কেচাৰ টিকটুচা হয় মই দেখাই আছোঁ ডাঙৰো পায় সৰু পায় বাট মোক সৰুটো লাগিছিলে সেইকাৰণে মই সৰুটো অৰ্ডাৰ দিলোঁ এইটো লাষ্ট প্ৰডাক্ট আৰু এইটো কি আছে চাম এইটোত আছে কপাৰ ষ্ট্ৰিং লেড লাইট এতিয়া মই 4টা অৰ্ডাৰ দিছিলোঁ এইটো ডেকৰেশ্যনৰ লাইটিঙে হয় ডেকৰেশ্যনৰ কাৰণে এইকেইটা এই 4টা এইকেইটা চ' আজি ফ্লিপকাৰ্ট হলৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ আশা কৰোঁ আপোনালোকে আজিৰ ভিডিঅ'টো চাই ভাল পালে আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া নাই তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব চ' আৰু বেলেগ ভিডিঅ' লৈ সোনকালে আহি আছোঁ তেতিয়ালৈকে আপোনালোকে ৱেইট কৰি থাকিব মই জলদিয়ে লৈ আহিবলৈ ট্ৰাই কৰিম ভিডিঅ'বিলাক সোনকালে চ' আজিলৈ আহিছোঁ বাই